তিনিটা তালব্যহৰ আছে আচৰিত মাহাত্ম শিৱ শাওন আৰু শনিদেৱ অৱহেলা নকৰিব জানি লওক শাওনৰ প্ৰথম শনিবাৰে কি কৰিব শাওনৰ প্ৰথমটো শনিবাৰে কৰক দেৱাদিদেৱ মহাদেৱক আৰাধনা শাওনৰ প্ৰথমটো শনিবাৰে এইকেইটা কাম কৰিবলৈ মুঠেও নাপাহৰিব আজি শাওন মাহৰ শনিবাৰ জানি লওক শাওন মাহৰ প্ৰথমটো শনিবাৰে আপুনি কি কৰিব কাৰণ শনিবাৰে এইকেইটা কাম কৰিলে শনিদেৱে আপোনাক প্ৰদান কৰিব সৌভাগ্য শাওন মাহৰ প্ৰথমটো শনিবাৰৰ আছে এক বিশেষ প্ৰাসংগিকতা তিনিটা তালব্যহৰ অৰ্থ শাওন শিৱ শনি পিছে এই তিনি তালব্যহৰ আছে এক বিশেষ মাহাত্ম শাওন মাহৰ শনিবাৰে আৰাধনা কৰক দেৱাদিদেৱ মহাদেৱ শিৱ শিৱক আৰাধনা কৰিলে সন্তোষ লাভ কৰে শনিদেৱে সংস্কৃত শব্দৰ পৰা অহা শিৱৰ অৰ্থ হৈছে মংগল অৰ্থাৎ শুভ হিন্দুসকলৰ তিনিটা বিশেষ প্ৰাথমিক দৈৱসত্তাৰ অন্যতম হ'ল মহাদেৱ অৰ্থাৎ শিৱ ত্ৰিমূৰ্তিৰ ভিতৰত বহুতে শিৱক সৰ্বোচ্চ ঈশ্বৰ বুলি জ্ঞান কৰে শিৱৰ অৰ্থ মংগলময় কিন্তু কেতিয়াবা সংহাৰ সৃষ্টিকাৰীৰ ৰূপত ৰুদ্ৰমূৰ্তি ধৰি এই শিৱই ধ্বংসৰ প্ৰতীকৰূপেও নিজকে প্ৰতিষ্ঠা কৰিছে কেতিয়াৰ পৰা মানুহে শিৱক পূজা কৰিবলৈ ল'লে তাৰ কোনো নিৰ্দিষ্ট সময় নাই কিন্তু শিৱৰ আধুনিক ৰূপ এক মূৰ্তিৰ মাজত কেন্দ্ৰীভূত হৈ শিৱৰ চৰিত্ৰ বৈশিষ্ট্যসমূহ মানুহৰ মাজত লাহে লাহে প্ৰৱ্ৰহণ হোৱাৰ প্ৰধান কাৰণ আছিল তেওঁৰ প্ৰতি থকা বিশ্বাস আনহাতে সকলো মানুহেই শনিদেৱতাৰ নাম শুনিলেই মনে মনে বহুত ভীতিগ্ৰস্ত হয় ইয়াৰ মূলতে হৈছে শনিদেৱতা সকলো দেৱতাৰ ভিতৰত আটাইতকৈ বেছি খঙাল উগ্ৰ প্ৰতাপী দেৱতা যাৰ ওপৰত শনিদেৱতাৰ কুপদৃষ্টি পৰিব তেওঁৰ জীৱন ধ্বংস হৈ যায় ছায়াদেৱীৰ গৰ্ভত আৰু সূৰ্যদেৱতাৰ ঔৰসত শনিদেৱৰ জন্ম হৈছিল যদিও শনিদেৱতাৰ দেহৰ বৰণ কলা হোৱাৰ বাবে সূৰ্যদেৱতা অসন্তোষ হৈ ছায়াদেৱীৰ ওপৰত আৰোপ জাপি দিছিল যে এই সন্তানৰ পিতৃ সূৰ্যদেৱতা হ'বই নোৱাৰে সেইকাৰণে শনিদেৱে সূৰ্যদেৱতাক শত্ৰুজ্ঞান কৰিছিল সেই দুখ আৰু সন্তাপৰ বলি হৈ শনিদেৱে অনেক বছৰ নাখাই নবৈ দেৱাদিদেৱ মহাদেৱক ঘোৰ তপস্যা কৰিছিল শনিদেৱৰ তপস্যাত সন্তোষিত হৈ বৰ দিছিল নৱগ্ৰহৰ ভিতৰত তোমাৰ স্থান উচ্চ আৰু সৰ্বশ্ৰেষ্ঠ হ'ব তুমি পৃথিৱী লোকত ন্যায়াধীশৰ ভূমিকা পালন কৰিব পাৰিবা কেৱল মানুহকেই নহয় আনকি তুমি দেৱতা অসুৰ কিন্নৰ নাগ সকলোৰে বিচাৰ কৰিব পাৰিবা সেয়ে কোৱা হয় যদিহে শনিদেৱক সন্তুষ্ট কৰিব বিচাৰিছে তেন্তে শাওনৰ শনিবাৰে আৰাধনা কৰক মহাদেৱ শিৱক শাওনৰ শনিবাৰে শিৱক পূজা কৰিলে শনিদেৱৰ কুপদৃষ্টিৰ পৰা ৰক্ষা পাব সকলোৱে সেয়ে শাওনৰ শনিবাৰে শিৱক আৰাধনা কৰি শনিদেৱক সন্তুষ্ট কৰক এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট কাৰেণ্ট ৰেণ আছাম